আজি আমি এই ভিডিঅ'টোত ডিছকাশ্যন কৰিম এই যে জিডিপি, এনডিপি, জিএনপি, এনএনপি এইবিলাকৰ ফৰ্মুলাবিলাক মুখস্থ নকৰাকে অন দ্য স্পট কেনেদৰে ফৰ্মুলা ডিৰাইভ কৰিব পাৰি তাৰ বিষয়ে। কিন্তু এই ভিডিঅ'টোত আমি এই 8টা কনচেপ্টছৰ মিনিংছ আমি ডিছকাশ্যন নকৰোঁ, তাৰ বাবে এটা বেলেগ ভিডিঅ' বনোৱা হ'ব। আমি এই ভিডিঅ'টোত মেইনলি কনচেনট্ৰেট কৰিম ইহঁতৰ কেলকুলেশ্যন পাৰ্টখিনি। ফৰ এক্সাম্পল জিডিপি এমপিৰ পৰা এনএনপিএফচি কেনেদৰে উলিয়াম, বা এনএনপিএমপিৰ পৰা এনডিপিএফচি কি ফৰ্মুলা ইউজ কৰি উলিওৱা হ'ব, অৰ জিএনপিএফচিৰ পৰা এনডিপিএমপি কেনেদৰে উলিওৱা হয়। চ' এই ফৰ্মুলাবিলাক ডিছকাশ্যন কৰিম। যদি ভিডিঅ'টো কমপ্লিটলি চোৱা তেনেহ'লে ইহঁতৰ ফৰ্মুলাবিলাক মুখস্থ কৰিব একো দৰকাৰ নহ'ব। চ' আহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। জিডিপি এমপি ইয়াৰ ফুল ফৰ্ম হৈছে গ্ৰছ ডমেষ্টিক প্ৰডাক্ট এট মাৰ্কেট প্ৰাইচ, আৰু এনএনপিএফচি ই হৈছে নেট নেশ্যনেল প্ৰডাক্ট এট ফেক্টৰ কষ্ট। ইয়াতে জিডিপি এমপিৰ মিনিংটো তৎক্ষণাত কৈ দিছোঁ। জিডিপি এট এমপি মানে হৈছে এখন কাণ্ট্ৰিৰ ডমেষ্টিক টেৰিটৰীৰ ভিতৰত এক বছৰত যিমান গুডছ এণ্ড ছাৰ্ভিচেছ প্ৰডাকশ্যন হ'ল সিহঁতৰ বজাৰত দাম কিমান বা সিহঁতৰ মাৰ্কেট প্ৰাইচ কিমান। আৰু এনএনপিএফচি মানে হৈছে নেশ্যনেল ইনকাম, মানে এখন কাণ্ট্ৰিৰ নৰ্মেল ৰেচিডেঞ্চৰ নেট ইনকাম। এতিয়া চোৱা, যদি গ্ৰছৰ পৰা নেট উলিয়াব লাগে তেনেহ'লে আমি ডেপ্ৰিচিয়েশ্যন বা অৱক্ষয়ন মাইনাছ কৰিব লাগিব। ডেট মিনছ গ্ৰছৰ পৰা যদি ডেপ্ৰিচিয়েশ্যন বা অৱক্ষয়ন মাইনাছ কৰোঁ আমি নেট ভেলুটো পাম। আৰু যদি নেটৰ পৰা গ্ৰছ উলিয়াব লাগে তেনেহ'লে ডেপ্ৰিচিয়েশ্যন প্লাছ হ'ব। এতিয়া আহা নেক্সটটো, ডমেষ্টিকৰ পৰা যদি নেশ্যনেল উলিয়াব লাগে তেনেহ'লে আমি NFIA প্লাছ কৰিব লাগিব। ডেট ইজ নেশ্যনেল ইনকাম ইজ ইকুৱেল টু ডমেষ্টিক ইনকাম প্লাছ নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰড। অসমীয়াত ইয়াৰ ফুল ফৰ্মটো হৈছে বিদেশৰ পৰা নিগুটি উপাদান আয়। এই NFIAৰ মিনিংটো মই তৎক্ষণাত কৈ দিছোঁ। আমাৰ ইণ্ডিয়াৰ মানুহে ফৰেনৰ পৰা যিমান ফেক্টৰ ইনকাম আৰ্ণ কৰে মাইনাছ ফৰেনাৰবিলাকে ইণ্ডিয়াৰ পৰা যিমান ফেক্টৰ ইনকাম আৰ্ণ কৰি লৈ যায়, সেই ভেলুটোৱে হৈছে NFIA। ইয়াৰ ওপৰত এটা ছেপাৰেট ভিডিঅ' বনোৱা আছে, ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, তাৰ পৰা চাই ল'ব পাৰা। দেন আহা মাৰ্কেট প্ৰাইচৰ পৰা ফেক্টৰ কষ্ট কেনেদৰে উলিয়ায়। মাৰ্কেট প্ৰাইচৰ পৰা যদি ফেক্টৰ কষ্ট উলিয়াব লাগে আমি নেট ইনডাইৰেক্ট টেক্স মাইনাছ কৰিব লাগিব। আৰু যদি ফেক্টৰ কষ্টৰ পৰা মাৰ্কেট প্ৰাইচ উলিয়াব লাগে তেনেহ'লে নেট ইনডাইৰেক্ট টেক্স প্লাছ কৰিব লাগিব। কেতিয়াবা কুৱেশ্যনত নেট ইনডাইৰেক্ট টেক্স দিয়া নাথাকিবও পাৰে। নেট ইনডাইৰেক্ট টেক্সৰ ঠাইত এনেদৰে দিয়া থাকিব পাৰে যে ইনডাইৰেক্ট টেক্স আৰু ছাবচিডি। আমি জানো যে নেট ইনডাইৰেক্ট টেক্স ইজ ইকুৱেল টু ইনডাইৰেক্ট টেক্সেছ মাইনাছ ছাবচিডি, অৰ্থাৎ নিগুটি পৰোক্ষ কৰ ইজ ইকুৱেল টু পৰোক্ষ কৰ মাইনাছ সাহায্য। মই ইয়াতে কি লিখিছোঁ যে মাইনাছ NIT মাইনাছ নেট ইনডাইৰেক্ট টেক্স ইকুৱেলছ মাইনাছ NIT মানে কি পালোঁ যে ইনডাইৰেক্ট টেক্স মাইনাছ ছাবচিডিজ। চ' ইনডাইৰেক্ট টেক্স মাইনাছ ছাবচিডিজ। এতিয়া ব্ৰেকেটটো উঠাই দিলে আমি কি পাম যে মাইনাছ IT দেন প্লাছ S। চ' মাইনাছ NIT ইয়াৰ ঠাইত এনেদৰে লিখিব পাৰা যে মাইনাছ IT প্লাছ S। চ' এমপিৰ পৰা FC উলিয়ালে মাইনাছ IT প্লাছ S কৰিব লাগিব, আৰু FCৰ পৰা MP উলিয়াব গ'লে প্লাছ IT মাইনাছ S কৰিব লাগিব। চ' এই যে মই কনভাৰ্চন টেবুলখন বনাই দিলোঁ, এই টেবুলখন যদি মাথাত সোমাই ল'ব পাৰা তেনেহ'লে এই গোটেইকেইটাৰ ভেলুজ তুমি ইজিলি উলিয়াব পাৰিবা ফৰ্মুলা মুখস্থ নকৰাকে। এতিয়া মই দেখুৱাই দিম এই যিকেইটা 8টা ভেলুজ আছে ইহঁতৰ ফৰ্মুলা কেনেকৈ বনোৱা হয়। প্ৰথমতে ছাপ'জ আমি উলিয়াব লাগে জিডিপি এমপিৰ পৰা NNPFC। ডেট মিনছ আমাক দিয়া থাকিব জিডিপি এমপি আৰু উলিয়াব লাগে NNPFC। আমি উলিয়াব লাগে NNPFC আৰু আমাক দিয়া আছে জিডিপি এমপি। জিৰ পৰা N উলিয়ালে আমি কি কৰিম?
জিৰ পৰা n উলিয়ালে ডেপ্ৰিচিয়েশ্যন বা অৱক্ষয়ন মাইনাছ কৰিম। সো ইয়াতে লিখিব লাগিব মাইনাছ অৱক্ষয়ন বা মাইনাছ ডেপ্ৰিচিয়েশ্যন। নেক্সটটো চাওঁ, ডিৰ পৰা আমি কি উলিয়াব লাগে, n উলিয়াব লাগে, ডেট ইজ ডমেষ্টিকৰ পৰা নেশ্যনেল। যেতিয়া ডমেষ্টিকৰ পৰা নেশ্যনেল উলিয়াও তেতিয়া প্লাছ NFI কৰিম। সো ইয়াতে লিখিব লাগিব প্লাছ NFIA। দেন এমপিৰ পৰা এফচি, মাৰ্কেট প্ৰাইচৰ পৰা ফেক্টৰ কষ্ট, অৰ্থাৎ বজাৰ দৰৰ পৰা উপাদান ব্যয়, কি কৰিম যে মাইনাছ IT প্লাছ S, মাইনাছ IT প্লাছ S। এই মাইনাছ IT প্লাছ এছৰ জাগাত আমি কি লিখিব পাৰো যে মাইনাছ নেট ইনডাইৰেক্ট টেক্স। কুৱেশ্যনত যদি ইনডাইৰেক্ট টেক্স আৰু সাবসিডি সেপাৰেটলি দিয়া আছে তেনেহলে এনেকে লিখিলে হ'ল, কিন্তু যদি কুৱেশ্যনত নেট ইনডাইৰেক্ট টেক্সেছ দিয়া আছে তেনেহলে আমি লিখিম মাইনাছ NIT। এতিয়া আমি আৰু কেইটামান ফৰ্মুলা ডিৰাইভ কৰিম। এতিয়া সাপোজ আমাক উলিয়াব দিছে GNPFCৰ পৰা GDPFC, GNPFCৰ পৰা GDPFC উলিয়াব লাগে। সো যাৰ ভ্যালু উলিয়াব লাগে তাক ইকুৱেল চিম্বলৰ লেফটত ৰাখিবা, আৰু যাৰ ভ্যালু দিয়া আছে তাক ইকুৱেল চিম্বলৰ ৰাইট সাইডত একদম ফাৰ্ষ্টত লিখিবা। সো আমি উলিয়াম GDPFC আৰু দিয়া আছে GNPFC। ইয়াতে চোৱা, জিৰ পৰা জি কিবা চেঞ্জ হ'ব নেকি? চেঞ্জ নহয়, কাৰণ গ্ৰছত লাগে আৰু আমাক গ্ৰছতে দিয়া আছে। দেন চোৱা, এনৰ পৰা ডি, নেশ্যনেলৰ পৰা ডমেষ্টিক উলিয়াব লাগে। ডমেষ্টিকৰ পৰা নেশ্যনেল উলিয়ালে প্লাছ NFI হয়, কিন্তু নেশ্যনেলৰ পৰা যদি ডমেষ্টিক উলিয়াও মাইনাছ NFI হ'ব। সো ইয়াতে ফৰ্মুলাত লিখিম মাইনাছ NFIA। দেন লাষ্ট ওৱান চোৱা, ফেক্টৰ কষ্ট দিয়া আছে, FC দিয়া আছে, আৰু আমাক লাগেও FC তে, সো একো চেঞ্জ কৰিব নালাগে। সো এইটোৱে হৈছে ফৰ্মুলা। আগৰ যিটো ফৰ্মুলা দেখুৱাই দিছিলো সেই ফৰ্মুলাটো অলপ লেন্দি আছিল, কাৰণ তাতে তিনিওটা আইটেম চেঞ্জ কৰিব লগা হৈছিল, কিন্তু ইয়াতে আমি অনলি এটাহে চেঞ্জ কৰিছো। এতিয়া নেক্সট এটা চাওঁ আকৌ। সাপোজ আমি উলিয়াব লাগে NNPMPৰ পৰা GDPFC। ইয়াতে কি কি চেঞ্জ হ'ব চোৱা, ইয়াতে আছে G, ইয়াতে আছে N, এটা চেঞ্জ হ'ব, ইয়াতে আছে D, ইয়াতে আছে N, আৰু এটা চেঞ্জ হ'ব, আৰু লাষ্টত FC উলিয়াব লাগে, দিয়া আছে MP। সো ইয়াতে তিনিটা বস্তু এডজাষ্ট কৰিব লাগিব। তো চোৱা, এনৰ পৰা যদি G উলিয়াও কি কৰিম, ডেট ইজ নেটৰ পৰা গ্ৰছ উলিয়ালে আমি ডেপ্ৰিচিয়েশ্যন বা অৱক্ষয়ন প্লাছ কৰিব লাগিব। সো ইয়াতে লিখিম প্লাছ অৱক্ষয়ন বা ডেপ্ৰিচিয়েশ্যন। দেন এনৰ পৰা ডি, নেশ্যনেলৰ পৰা ডমেষ্টিক, নেশ্যনেলৰ পৰা ডমেষ্টিক উলিয়ালে মাইনাছ NFI, মাইনাছ NFIA। দেন মাৰ্কেট প্ৰাইচৰ পৰা ফেক্টৰ কষ্ট, মাৰ্কেট প্ৰাইচৰ পৰা ফেক্টৰ কষ্ট, মাইনাছ IT প্লাছ S, বা ইয়াৰ ঠাইত আমি কি লিখিম যে NIT। এতিয়া আৰু এটা ফৰ্মুলা বনাই দেখাইছো। সাপোজ আমি ডিটাৰমাইন কৰিব লাগে NDPFCৰ পৰা NNPMP। ইয়াতে আমাক লাগিব N, আৰু আমাক দিয়াও আছে কি N, সো ডেপ্ৰিচিয়েশ্যন আমি এডজাষ্ট নকৰো। দেন লাগে নেশ্যনেল, কিন্তু দিয়া আছে ডমেষ্টিক, সো ডিৰ পৰা আমি N কৰিব লাগিব। ডমেষ্টিকৰ পৰা নেশ্যনেল উলিয়ালে কি কৰা হয় যে প্লাছ NFIA। আৰু লাষ্টতটো চোৱা, ফেক্টৰ কষ্টৰ পৰা মাৰ্কেট প্ৰাইচ, যেতিয়া মাৰ্কেট প্ৰাইচৰ পৰা আমি ফেক্টৰ কষ্ট উলিয়াও তেতিয়া কি কৰো যে মাইনাছ নেট ইনডাইৰেক্ট টেক্স কৰো। মানে এমপিৰ পৰা এফচি লৈ আহিলে NIT মাইনাছ হ'ব, কিন্তু এফচিৰ পৰা যে MP উলিয়াব লাগে ডেট মিন্স আমি ওলোটাকে যাব লাগিব, সো NIT প্লাছ হ'ব। সো ইয়াতে লিখিব লাগিব প্লাছ নেট ইনডাইৰেক্ট টেক্স। সো তোমালোকে এনেদৰে ফৰ্মুলাবিলাক অন দা স্পট বনাব লাগিব, ঘৰত মুখস্থ কৰি লৈ যাব নোৱাৰা। সো এনেকুৱা টাইপৰ প্ৰব্লেম সলভ কৰোতে তোমালোকে এই টেবুলখন মাইণ্ডত ৰাখিব লাগিব, প্লাছ কি দিয়া আছে আৰু কি উলিয়াব লাগে সেই দুটা বস্তু জানিব লাগিব। আৰু লগতে কৈ দিছো যে যদি তোমাক ডমেষ্টিক ইনকাম উলিয়াব দিয়ে
তেতিয়া তুমি ক্যালকুলেট কৰিব লাগিব NDPFC আৰু যদি ন্যাশনাল ইনকাম ক্যালকুলেট কৰিব দিয়ে বা জাতীয় আয় উলিয়াব লাগে তেতিয়া আমি উলিয়াম NNPFC এতিয়া প্ৰেক্টিছৰ বাবে এটা প্ৰবলেম লৈছো সো এই প্ৰবলেমটো চোৱা ইয়াতে কৈছে ক্যালকুলেট NDPFC কি আইটেমস দিয়া আছে চোৱা গ্ৰছ ন্যাশনাল প্ৰডাক্ট এট মার্কেট প্রাইস দ্যাট মিন্স আমাক মেইন আইটেম দিয়া আছে GNP at MP আৰু লগতে দিয়া আছে ইনডাইৰেক্ট ট্যাক্স সাবসিডিজ ডেপ্ৰিচিয়েশন আৰু NFIA that is net factor income from abroad so উলিয়াব লাগে NDP at FC NDP at FC আৰু আমাক মেইন আইটেম কি দিয়া আছে GNP MP so items বিলাক নচুৱাকে প্ৰথমতে আমাক কি লাগিব ভাবা জিৰ পৰা উলিয়াব লাগে n গ্ৰছৰ পৰা নেট উলিয়ালে কি কৰো যে মাইনাস ডেপ্ৰিচিয়েশন যদি কোৱেশ্চনত এই ডেপ্ৰিচিয়েশনটো কনজাম্পশন অফ ফিক্সড ক্যাপিটাল বা স্থিৰ মূলধনৰ উপভোগ তেনেকে দিয়া থাকে তেনেহলে ফৰ্মুলাটো তেনেকে লিখি দিবা দেন নেটৰ পৰা আমি কি উলিয়াব লাগে ডমেষ্টিক নেটৰ পৰা যেতিয়া ডমেষ্টিক উলিয়াও তেতিয়া কি কৰিব লাগিব যে NFI মাইনাস কৰিব লাগিব কাৰণ ডমেষ্টিকৰ পৰা ন্যাশনাল উলিয়ালে কি কৰো যে NFI প্লাস কৰো সো ইয়াতে লিখিব লাগিব মাইনাস NFIA আৰু লাষ্ট ওয়ান চোৱা এমপিৰ পৰা FC উলিয়াব লাগে মার্কেট প্রাইসৰ পৰা ফ্যাক্টর কস্ট উলিয়ালে কি কৰিম যে মাইনাস NIT নেট ইনডাইরেক্ট ট্যাক্স মাইনাস কৰিম কিন্তু কোৱেশ্চনত চোৱাচোন নেট ইনডাইরেক্ট ট্যাক্স দিয়া আছে নে নাই ইয়াতে নেট ইনডাইরেক্ট ট্যাক্স দিয়া নাই ইনডাইরেক্ট ট্যাক্স আৰু সাবসিডিজ দুয়োটা সেপাৰেটলি দিয়া আছে সো আমি ইয়াতে কি লিখিব লাগিব যে মাইনাস IT প্লাস S সো ইয়াতে কাৰ কিমান ভ্যালুজ আছে বহাই দিয়া GNP at MP আছে 58,000 minus depreciation দিয়া আছে 1600 minus NFI আছে minus 200 so এটা লিখি minus 200 minus IT plus S that is minus 2500 plus 1500 ইয়াতে কিমান হ'ব যে plus 200 then minus 2500 plus 1500 ফার্স্টতে প্লাস খিনিৰ কাম কৰা 58,000 plus 1500 59,500 then 200 59,700 minus 1600 আৰু 2500 কিমান হ'ব 4100 so 59 পৰা 4 গল কিমান থাকিল 55,000 then 700 পৰা 100 গল থাকিল কিমান 600 so 55,600 so আমাৰ required NDPFC হ'ব 55,600 crores so আমি এই ভিডিওটোত মেইনলি শিকিলো যে এনেকুৱা টাইপৰ ফৰ্মুলা বিলাক কেনেদৰে বনোৱা হয় আমি বেলেগ এটা ভিডিওত এই 8টা কনসেপ্টছৰ বিষয়ে আলোচনা কৰিম একচুয়ালি এই 8টা আগতে শিকি লব লাগে কিন্তু এইকেইটা শিকোতে ইহতৰ এটা ফৰ্মুলা কি কৰা হ'ব ডিৰাইভ কৰা হ'ব সেই ফৰ্মুলা কেইটা বুজি নাপাব পাৰা তাৰ বাবে মই এই টেবুলখন ইউজ কৰি ফৰ্মুলা কেনেদৰে বনাই তাক আগতে শিকাই দিলো সো ন্যাশনাল ইনকামৰ নিউমাৰিকেল প্ৰবলেমছ সলভ কৰাৰ আগতে এই কনভাৰ্সন চাৰ্টখন মনত ৰাখিবা আৰু যদি ভিডিওটো ইউজফুল হৈছে তেনেহলে লাইক কমেন্ট আৰু শেয়াৰ কৰিবা থ্যাংক ইউ